হয় ৰাজ্যৰ প্ৰান্তে প্ৰান্তে এতিয়া খৰাং সদৃশ পৰিস্থিতি বৰষুণ কমকৈ হোৱাত এতিয়া হাহাকাৰ কৰিব লগা হৈছে ৰাজ্যৰ লক্ষাধিক কৃষক ৰাইজ আৰু ক্ষুদ্ৰ চাহ খেতিয়কসকল বৰষুণৰ বাবে হাহাকাৰ কৰিবলগা হৈছে ৰাজ্যৰ প্ৰান্তে প্ৰান্তে কৃষকসকল আৰু ক্ষুদ্ৰ চাহ খেতিয়কসকল আৰু শোণিতপুৰ জিলাৰ বৰচলাৰ ভঙা মন্দিৰত আজি বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ ইয়াৰ ক্ষুদ্ৰ চাহ খেতিয়কসকল আজি ইয়াতে বৰুণ দেৱতাৰ পূজা অৰ্চনা কৰিছে যজ্ঞ কৰিছে আৰু আমি পোনে পোনে সেই দৃশ্য দেখুৱাম ইয়াৰ বৰচলাৰ ভঙা মন্দিৰৰ পৰিৱেশ যিহেতু ৰাজ্য জুৰি খৰাং সদৃশ পৰিস্থিতি আৰু ইয়াৰ বাবে এতিয়া শেষ ভৰসা বৰুণ দেৱতা সেইবাবেই তেওঁলোকে এতিয়া বৰুণ দেৱতাক সন্তুষ্ট কৰিবলৈ ইয়াতে এনেধৰণে পূজা অৰ্চনা কৰিছে যজ্ঞ অনুষ্ঠিত কৰিছে আমি সেই দৃশ্য দেখুৱাইছোঁ বৰুণ দেৱতা আৰু ইন্দ্ৰ দেৱতাৰ ইয়াতে পূজা কৰা হৈছে আৰু সেই দৃশ্য আমি দেখুৱাইছোঁ পোনে পোনে বৰচলাৰ ভঙা মন্দিৰত উল্লেখ কৰিব লাগিব যে বৰচলাৰ ভঙা মন্দিৰত প্ৰায় দুশৰো অধিক ক্ষুদ্ৰ চাহ খেতিয়ক আছে আৰু এই ক্ষুদ্ৰ চাহ খেতিয়কসকল বৰষুণ কমকৈ হোৱাৰ বাবে ব্যাপক ক্ষতিগ্ৰস্ত হৈছে লোকচানৰ সন্মুখীন হ'ব লগা হৈছে বৰচলাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকল ইয়াৰ অৰ্থনীতিটোৱেই হ'ল এই এই অঞ্চলটোৰ ক্ষুদ্ৰ চাহ খেতি কিন্তু যিহেতু বৰষুণ নথকাৰ বাবে চাহ কেঁচা চাহপাতৰ উৎপাদন কমকৈ হৈছে সেইবাবে ক্ষুদ্ৰ চাহ খেতিয়কসকলে ব্যাপক ক্ষতিগ্ৰস্ত হ'ব লগা হৈছে আমি পোনে পোনে সেই দৃশ্যাংশ দেখুৱাম জয়গৰ

এনেধৰণে যজ্ঞ চলি আছে আৰু আমি এই দৃশ্যাংশ দেখুৱাইছো ধৰ্মীয় পৰম্পৰা নীতিৰে ইয়াতে যজ্ঞ অনুষ্ঠিত কৰা হৈছে বৰষুণৰ বাবে তেওঁলোকে এনেধৰণে যজ্ঞ অনুষ্ঠিত কৰিছে আৰু মই কথা পাতিম ইয়াৰ কিছু ক্ষুদ্ৰ চাহ খেতিয়ক আছে তেওঁলোকৰ সৈতে কিছু কথা পাতিব চেষ্টা কৰিম তেওঁলোকৰ সৈতে যিহেতু ইয়াতে যজ্ঞ অনুষ্ঠিত কৰিছে কি ক'ব বৰষুণৰ অভাৱৰ বাবে খৰাং সজীজ পৰিস্থিতি হৈছে আমাৰ ইয়াত ইয়াৰ অৰ্থনীতিৰ বুনিয়াদটোৱেই হৈছে ক্ষুদ্ৰ চাহ খেতি বৰষুণৰ অভাৱৰ কাৰণে ক্ষুদ্ৰ চাহ খেতিয়কসকল যথেষ্ট সংকটৰ সম সন্মুখীন হৈছে আৰ্থিক অৱস্থা তেওঁলোকৰ খুব বেয়াৰ পিনে গতি কৰিছে সেয়ে আমি আগৰ পৰাই আমাৰ ধৰ্মীয় ৰীতি নীতিৰ মতে শাস্ত্ৰমতে বৰুণ দেৱতাক আহ্বান কৰিলে ইন্দ্ৰদেৱতাক আহ্বান কৰিলে বৰষুণ হয় বুলি আমি আগৰ পৰাই এটা ৰীতি নীতি চলি আহিছে সেই উদ্দেশ্য আগত ৰাখি আমি আজি ইয়াত ভঙা মন্দিৰ শিৱদেৱল প্ৰাংগণত বৰুণ দেৱতা আৰু ইন্দ্ৰ দেৱতাক আহ্বান কৰিছোঁ বৰষুণ যাতে হয় আৰু বৰষুণ আহিলে আমাৰ ইয়াৰ খেতিয়কসকল কিছু সকাহ পাব তেওঁলোকে সেই উদ্দেশ্যৰে আমি আজি ইয়াত ঈশ্বৰক স্মৰণ কৰি স্থানীয় লোকসকলৰ সকলোৰে সহযোগত আমি ইয়াত বৰুণ পূজা অনুষ্ঠিত কৰিছোঁ আমি আশা ৰাখিছোঁ এই পৰিস্থিতি খাম কাটিব আৰু আমাৰ এই পৰিস্থিতি যিহেতুকে বৰুণ দেৱতাক আহ্বান আমি কৰিছোঁ বৰষুণৰ বাবে কিন্তু ইয়াৰ পিছতো আমাক এই অঞ্চলৰ এনে পৰিস্থিতি ভৱিষ্যতে হ'ব পাৰে সেয়ে চৰকাৰেও এই কৃষকসকলৰ সমস্যা সম্পৰ্কে কিছু চিন্তা কৰি ভৱিষ্যতে এই অঞ্চলৰ খেতিয়কসকল কৃষকসকল কি প্ৰকাৰে তেওঁলোক লাভান্বিত হ'ব চৰকাৰে কি কি উপায় কৰিলে কি বুদ্ধি কৰিলে কি ব্যৱস্থা কৰিলে তেওঁলোক কৃত্ৰিম উপায়েৰেও জলসিঞ্চনৰ ব্যৱস্থা কৰি নিজৰ খেতি চলাই নিব পাৰিব সেই সম্পৰ্কেও চৰকাৰকো আমি কিছু আমাৰ পিনে চকু দিবলৈ আমি আহ্বান জনাইছোঁ ইয়াত প্ৰায় দুশ ক্ষুদ্ৰ চাহ খেতিয়ক আছে আৰু এই অঞ্চলৰ অৰ্থনীতিটোৱেই হৈছে অৰ্থনীতিৰ ভেটিটোৱেই হৈছে ক্ষুদ্ৰ চাহ খেতি সেই আমি আশা ৰাখিছোঁ আমাৰ এই সংকটৰ পিনে চৰকাৰেও কিছু চকু দিব আৰু ভৱিষ্যতে আমাৰো খা খবৰ ল'ব বুলি আমি এই পূজাৰ যোগেদি তেওঁলোক সাধাৰণক একত্ৰিত কৰি আমি চৰকাৰৰ দৃষ্টি আকৰ্ষণ কৰিব বিচাৰিছোঁ নিশ্চিতকৈ এতিয়া বৰুণ দেৱতাই শেষ ভৰসা আৰু সেইবাবে তেওঁলোকে আজি ইয়াতে পূজা অৰ্চনা কৰিছে যজ্ঞ ইয়াতে অনুষ্ঠিত কৰিছে ধৰ্মীয় ৰীতি নীতিৰে আৰু আমি সেই দৃশ্যাংশ দেখুৱাইছোঁ এনেধৰণে স্থানীয় ৰাইজ আৰু ইয়াৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলে আজি ইয়াতে বৰুণ দেৱতাৰ পূজা কৰিছে পুৱাৰ ভাগত তেওঁলোকে ইন্দ্ৰ দেৱতাক তেওঁলোকে আহ্বান কৰি ইয়াত ধৰ্মীয় যি ৰীতি নীতিৰে এনেধৰণে বৰুণ দেৱতাৰ পূজা অনুষ্ঠিত কৰিছে আৰু আহ্বান জনাইছে ভগৱানক যে বৰষুণ আচলতে শীঘ্ৰেই হওক আৰু কৃষক ৰাইজ উপকৃত হ'বলৈ তেওঁলোকে কামনা কৰিছে